নমস্কাৰ, মই পৰিশৰ্মাই আপোনালোকক স্বাগতম জনাইছোঁ। ভাৰতৰ চিৰবৰীৰ ৰাষ্ট্ৰ পাকিস্তানৰ খং আপুনি দেখিছে। পাকিস্তানে ভাৰতৰ প্ৰতি যি বিহুৎকাৰ কৰে, যি খং কৰে, ইয়াৰ আঁৰত এজন বিশেষ ব্যক্তি আছে। ভাৰতবৰ্ষৰ বিৰুদ্ধে ইমৰান খানৰ আক্ৰমণাত্মক বক্তব্যৰ আঁৰৰ ব্যক্তিজনো তেওঁৱেই। ভাৰতৰ বিৰুদ্ধে তেওঁ যেন এটা জ্বালামুখী। কোন এজন ব্যক্তি? ভাৰতৰ বিৰুদ্ধে হঠাৎ আগ্নেয়গিৰিৰ দৰে উদগিৰণ হৈ অহা ব্যক্তিজন হ'ল পাকিস্তানৰ সেনাধ্যক্ষ জাভেদ ৱাজৱা। জাভেদ ৱাজৱাই কেৱল সামৰিক নীতিয়ে তৈয়াৰ নকৰে, ইমৰান চৰকাৰৰ সকলো আক্ৰমণাত্মক বক্তব্যৰ ব্লু প্ৰিণ্ট তৈয়াৰ কৰে ৱাজৱাই। ৱাজৱাৰ বিনা অনুমতিত ইমৰান খানৰ বক্তব্য শূন্য। সেইবাবে দেশখনত প্ৰধানমন্ত্ৰী থকাৰ পাছতো স্বতন্ত্ৰভাৱে ভাৰতক বাৰে বাৰে আক্ৰমণৰ লক্ষ্য কৰি লৈ ৱাজৱাই। কাশ্মীৰ পৰ জুলফ হমাৰে চবৰ কি আজমাইশ হে, পাকিস্তান কে ভাদৰ আৱাম আফৱাজ আপনে কাশ্মীৰী বহন ভাইয়ো কে লিয়ে হৰ তৰহ কি কুৰবানী দেনে কো তৈয়াৰ হে। হম আখৰী গোলী, আখৰী সিপাহী অৰ আখৰী সাঁচ তক আপনা ফৰ্জ আদা কৰেংগে অৰ ইছকে লিয়ে হম হৰ হদ তক জানে কো তৈয়াৰ হে। কেৱল ৰাজনৈতিক আক্ৰমণেই নহয়, পাৰমাণৱিক আক্ৰমণৰ ভাবুকি প্ৰদান কৰে জাভেদ ৱাজৱাই। কিছুদিনৰ পূৰ্বে পাকিস্তানৰ মন্ত্ৰী শ্বেখ ৰাছিদ আহমেদে যি পাৰমাণৱিক আক্ৰমণৰ ভাবুকি দিছিল, সেই বক্তব্যৰ আঁৰৰ ব্যক্তিজনো আছিল ৱাজৱা। एटॉमिक बॉम्ब्स जो हैं, एटॉमिक हमारे 75% मिसाइल सिस्टम है, 25% एयर है, इंडिया का 75% एयर है, 25% जो है उनका बाई मिसाइल है। हमारे पास कोई गुंजाइश नहीं, हमने ये শব্ৰাত কে লিয়ে নেই ৰখে হুৱে। জাভেদ ৱাজৱা এজন যেন সেনাধ্যক্ষ নহয়, এখন চৰকাৰহে, যাৰ বিনা অনুমতিত এটা খোজো দিব নোৱাৰে পাকিস্তানী সেনাই। 550,000 সৈনিকে অপেক্ষা কৰি থাকে কেৱল জাভেদ ৱাজৱাৰ নিৰ্দেশলৈ, যাৰ নিৰ্দেশ অথবা সিদ্ধান্ত সলনি কৰিব নোৱাৰে পাকিস্তানৰ প্ৰধানমন্ত্ৰীয়েও। পাকিস্তানৰ সেনাধ্যক্ষৰ সামৰিক অথবা ৰাজনৈতিক ৰণনীতি হৃদয়ংগম কৰিয়ে আজি সুস্থৰ হৈ উঠিল ভাৰতৰ প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং। আৰু জাভেদ ৱাজৱাৰ মুখত চূণসানি ৰাজনাথ সিঙে কয়, সন্ত্ৰাসবাদ নীতি সলনি নকৰিলে পাকিস্তানক খণ্ড বিখণ্ড কৰি দিয়া হ'ব। ইয়াৰ লগে লগে মই পৰিয়ে বিদায় লৈছোঁ। ধন্যবাদ।